সকলকে স্বাগতম জানাইছো। তো আজি মই এটা আমাৰ ধেমাজি ডিষ্ট্ৰিক্টতে এটা অৰুণাচল এৰিয়াতে পৰে আপোনাৰ জিয়াদল বুলি কয়। খুব সুন্দৰ লোকেশ্যন হয়, খুব সুন্দৰ প্লেচ হয়। সকলো মানুহে জিয়াদলত মানে পিকনিক কৰিবলৈ বা এজ এ পাৰ্টি কৰিবলৈ গৈ থাকে। অলমষ্ট বহুতে জিয়াদলটো দেখিছে, মই নকওঁ যে দেখা নাই বুলি, অলমষ্ট জানেই জিয়াদল বুলি ক'লে ইমান বিখ্যাত বা পপুলাৰিটি মানে ইমান ধুনীয়া জেগা বুলি। তো আজি মই জিয়াদল যাব বিচাৰিছোঁ। তো মই বিচাৰোঁ আজি জিয়াদলটো মই আপোনালোকক দেখাওঁ। এনেকুৱা কিছুমান মানুহ আছে য'ত জিয়াদলটো নেদেখিবও পাৰে, নহয় জানো? তো সেইকাৰণে মই ভাবিছোঁ আজি মোৰ দ্বাৰা এদিন জিয়াদলটো চাওঁ ব'লা, কেনেকুৱা লাগে জিয়াদলখন। আৰু লগতে মই এটা সৰু মিনি ৱাটাৰফলো আছে, মই সেই ৱাটাৰফলটো দেখুৱাম। আপোনালোকক চেষ্টা কৰিম যিমানখিনি পাৰোঁ মই দেখুৱাবলৈ, বাট আপোনালোকে মোৰ লগত সহযোগ কৰক আৰু ভাল লাগিব। আমি ধুনীয়াকৈ ফূৰ্তি কৰি আমি ধুনীয়াকৈ যাম। চ' আৰু লগতে প্লিজ মই আপোনালোকক অনুৰোধ কৰিছোঁ, মোৰ এই চেনেলটো যেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্লিজ সেইটো এটলিষ্ট দবাই দিলে মোৰ বৰ মনত সান্ত্বনা পাম, বহুত ভাল লাগিব। আৰু আপোনালোকে এনেকুৈ মৰম চেনে দি থাকিলেহে মই আগুৱাই যাব পাৰিম। চ' সেইকাৰণে আমি ষ্টাৰ্ট কৰোঁ আজি জাৰ্ণি। মই এতিয়া বৰ্তমান যাম তেল ডিপুত, মই তেলটো ভৰাই লওঁ, তাৰপাছত আমি জাৰ্ণি ষ্টাৰ্ট কৰিম। চলো ৰেডি, মইতো ৰেডি আছোঁ, আপোনালোকে ৰেডি হওক। অ'কে চলো। ডিপুতে মই তেলটো ভৰাই লওঁ, অলৰেডি বহুত মানুহ তেল ভৰাই আছে। তো মই লাইনত খাৰা হৈ আছোঁ। মই তেলটো ভৰাৰ পিছত আমাৰ জাৰ্ণি ষ্টাৰ্ট কৰিম। আৰু জাৰ্ণিটো মানে কি ৰাস্তাবিলাক যেনেকুৱা মই ধুনীয়াকৈ যিমান পাৰোঁ চেষ্টা কৰিম দেখুৱাবৰ কাৰণে। চ' ৰেডি গাইজ। আমি জিয়াদল পালোহি, খুব ভাল লাগিছে। মই আপোনালোকক দেখুৱাব পাৰিলে মই নিজকে ভাল লাগিব আৰু, যে মই অলমষ্ট আমি মোৰ জাৰ্ণিটোত আপোনালোকে সহযোগ কৰিছে ন। তো আপোনালোকলৈ চাবলৈ মন গৈ আছে ন, কিন্তু জিয়াদলটো দেখিছেই বাৰু অলমষ্ট, তথাপিও বহুতে এতিয়া নেদেখিব পাৰে ন, চাম বুলি আশা কৰি কেনেকুৱা লাগিছে বুলি। তো জিয়াদলটো অলমষ্ট আমি সোমালোহি। সোমোৱাৰ আগতে মই আপোনাক এটা মিনি ৱাটাৰফল এটা কথা কৈছিলোঁ, সেই মিনি ৱাটাৰফলটো মই আপোনাক দেখুৱাব বিচাৰোঁ। তাৰপিছত মেইন আমি জিয়াদলৰ যোনটো নদী হয়, নদী চাইডত যাম। প্ৰথমতে ৱাটাৰফলটো মই দেখুৱালোঁ, চলো আমি ৱাটাৰফলটো চাই লওঁ প্ৰথমতে। ফাইনেলি আহি আহি ৱাটাৰফলটো পালোহি, ভাগৰ লাগিছে অলপ, পাহাৰো বগালোঁ। তো ৱাটাৰফলটো মই দেখুৱাইছোঁ আপোনাক, সেইটো দেখিছে চাগে, সৰুকৈ অলপ পানী পৰি আছে সেইটো ছাইডত, সেইটো পৰি আছে। মই বহুত ওপৰত আছোঁ, মই এতিয়া তললৈ নামি যাব লাগিব। নামি পিনে আপোনাক ধুনীয়াকৈ ৱাটাৰফলটোৰ ওচৰত দেখুৱাম। চলো তললৈ নামি যাওঁ মই লগে ভাগে। অ' পুৰা হিল মানে পুৰা পাথৰ হয়, শ্লিপ খাই গ'লে কিন্তু চাবা আকৌ, ভৰি চৰি মানে চাল তাল মানে যাবগৈ পাৰে মানে। তো সেইটো কাৰণে আৰামত মই বি চেফলি চেফ হৈ নামিছোঁ। তো এই ধুনীয়াকৈ পালোহি আমি, চাওক আপোনালোকে, মই আহি আছোঁ, গৈ আছোঁ, মই ৱাটাৰফলটো আপোনালোকক ধুনীয়াকৈ দেখুৱাই আছোঁ ওচৰত, চিন্তা কৰিব নালাগে, ধুনীয়াকৈ চাই আপোনালোকে ইনজয় কৰিব পাৰিব। যিহেতু মই আপোনালোকক দেখুৱাম বুলি কৈছোঁ, যদি দেখুৱামেই ধুনীয়াকৈ দেখুৱাম। তো মই আপোনালোকৰ ৱাটাৰফলটো অলপ পাইছোঁ, খুব বোকা আছে, অলপ পানী বৈ আছে, অলমষ্ট মই শ্বুজ পিন্ধিও আহিলোঁ। চ' মই গৈ আছোঁ, দেখুৱাই আছোঁ,
পুলৰ একদম তলত আছো, এইটো ৱাটাৰ পুলটোৰ ওচৰতে মই ৰখি আছো। এই আপোনালোকক মই দেখুৱাইছো, মোৰ বেক চাইডে ৱাটাৰ পুলটো পানী পৰি আছে, বেছি ডাঙৰ নহয়, জাষ্ট সৰু আৰু, কিন্তু গা ধুবৰ কাৰণে মজা, কিন্তু পানীটো বহুত চেঁচা আছে। মই আগতে এবাৰ আহিছোঁ, ইয়াত গা ধুইছোঁ, কিন্তু ভাল আছে। তো মই ওপৰৰ চাইডটো দেখুৱামগৈ, তো তলৰ যোনডোখৰ ওপৰৰ পৰা আহি পৰে এইটো হয় লোকেশ্যনটো হয়, বেছি ডাঙৰ নহয়, নৰ্মেলি এনে এটা মানে সৰুকৈ আপুনি গা ধুই থাকিব পাৰে আৰু, গা ধুই অলপ ফূৰ্তি এটা কৰিব পাৰে আৰু, ধুনীয়াছে। তো মই দেখুৱাইছোঁ আৰু ইটো চাইডতে মই দেখুৱাব চেষ্টা কৰিছোঁ আপোনাক চাইড হৈ। মই এতিয়া ৱাটাৰফলৰ ওপৰৰ পাৰ্টত আছোঁ, এইটো ওপৰত আছোঁ মই, এইটো চাওক আপোনাৰ দেখিছে ওপৰৰ পৰা পানীটো বৈ আহিছে, এইটো সৰুকৈ লিগ এটা, তো ডাউনত ৱাটাৰফলটো পৰি আছে। তো ৱাটাৰফলটো কোনফালৰ পৰা পানীটো আহিছে মই এটা সুৰংগৰ নিচিনা এটা আছে, মই এইটো দেখুৱাব চাওঁ আপোনালোকক, চাওক এইখিনিতে নৰ্মেলিকে এনেকৈ পানী পৰিছে, ওপৰলৈ উঠি আহিলোঁ মই, তলত আপোনালোকক ৱাটাৰফলটো দেখুৱাইছিলোঁ, ডাউনত যোনটো পৰি আছে মানে, তাত মই আপোনাক দেখুৱাইছিলোঁ। এতিয়া মই ওপৰলৈ উঠি আহিছিলোঁ, তো ওপৰলৈ উঠি আহি পিনে মই ওপৰৰ কোনটো জেগাৰ পৰা ৱাটাৰফলটোৰ পৰা পানী পৰি আছে মই এইটো আপোনাক দেখুৱাব চেষ্টা কৰিছোঁ। তো মানে এটা সুৰংগৰ নিচিনা আছে, সেই সুৰংগটোৰ পৰা পানীটো বৈ আহি মানে তাৰ পৰা ওলাই আহি পিনে আপোনাৰ তলত ডাউনত গৈছে, মই দেখুৱাইছোঁ আপোনালোকক সুৰংগটো, চাওক। গাইছ এইটোৱে হয় সুৰংগৰটো হয়, বহুত ভিতৰলৈকে যাব পাৰে কিন্তু মই নাযাওঁ, কাৰণ মানে চাওক আপোনালোকে পানীটো এনেকৈ ইয়াৰ পৰা বৈ আহিছে, ইমান ভিতৰলৈ চাগে স্নেকো ল'ব পাৰে, এইটো অলপ মানে অলপ মোৰ অলপ ভয় লাগিছে, চ' সেইকাৰণে মই যাব বিচৰা নাই। তো মই যিমানখিনি পাৰোঁ ইয়াৰ পৰা মই দেখুৱাব চাইছোঁ আপোনাৰ, এইটো সুৰংগৰটো হয়, এইটো ডাঙৰ গুফাৰ টাইপৰ সোমাই আছে, তাৰ পৰা লিক হৈ আছে, পানীটো পৰি আহিছে, এই এনেকৈ পৰি তললৈ গুচি গৈছে। দেখিলে মিনি ৱাটাৰফলটো মই আপোনালোকক দেখুৱালোঁ, পানী খুব কম আছিল বাৰু, যিমানখিনি পাৰোঁ আপোনালোকে এনজয়মেণ্টটো ল'লে নহ'লে মই ক'বতো নোৱাৰিম চাগে, মই আশা কৰোঁ আপোনালোকে ফূৰ্তি পালে চালে ধুনীয়াকৈ। তো এতিয়া আমি মেইন জিয়াদল নদীখনলৈ যাম, যোনটো জেগাত মানে অলমষ্ট মানে মানুহবিলাকে পিকনিক কৰে, সেই নদীখন মই দেখুৱাম, সেই লোকেশ্যনটো মই আপোনালোকক দেখুৱাবলৈ এতিয়া ষ্টাৰ্ট কৰিছোঁ, এতিয়া আমি তাৰপৰা তাৰ কাৰণে যাব লৈছোঁ। আহক আপোনালোকে ওপৰ পাৰ্টত আছোঁ, এইটো দেখুৱাব পাৰে, এইখন ওপৰ পাৰ্টত মানে ফিল টাইপৰ হয়, ধুনীয়া ভিউ, সন্ধ্যা টাইমত বেছি ভাল লাগে চাগে, ইয়াত নাজাৰাটো বেছি ধুনীয়া হয় মানে, বতাহ চতাহ মাৰে ভাল লাগে। তো এতিয়া আমি তললৈ নামি যাম, যোনখন মেইন নদীখন আছে নহয় মই নদীখনলৈ লৈ যাম, এতিয়া ওপৰৰ পাৰ্টটো মই আপোনালোকক দেখুৱাইছোঁ, এই জিয়াদহালমুখ। ফাইনেলি জিয়াদল আহিলোঁ, চ' মই ওপৰৰ ফিল্ডটো আপোনাক দেখুৱালোঁ ভিউটো, এতিয়া মই তলৰ যোনটো নদীখনৰ ভিউটো মই আপোনাক দেখুৱাইছোঁ, চাৰিওফালে চাওক, ইমান ধুনীয়া লাগিছে পাহাৰখন, মানে আজি বতৰটো ধুনীয়া, ইমান ধুনীয়া লাগিছে দেখিবলৈ, চাওক ইমান ধুনীয়া লাগিছে গোটেই নাজাৰাটো। আজি একচুৱেলি ঠাণ্ডা ছিজনটো, পানী বহুত কম আছে, নহ'লে মই য'ত ৰখি আছোঁ তালৈকে পানী হয়, মানে য'ত নামিব পৰা ব্যৱস্থা নাথাকে, আমি ওপৰতে ৰখি চাবলগীয়া হয় মানে। তো আজি পানী চানি নাই, ধুনীয়া বালি, চাওক কি ভাল লাগিছে, এইখনে কয় আমাৰ জিয়াদল নদী, আৰু ইয়াতে আমি মানুহবিলাকে পিকনিক কৰে, ইয়াতে এনজয়মেণ্টটো চলে, খুব ভাল লাগে, আমি আহোঁ সন্ধ্যা টাইমতো আহোঁ কেতিয়াবা, তো বেছিভাগলি আমি পাৰ্টিত খুব আহোঁ, এইটো জেগা ধুনীয়া নহয় জেগাটো, কেতিয়াবা আমি নদীত গা ধুওঁ, এইখনেই নদী হয় জিয়াদল নদী, চাৰিওফালে পাহাৰ হয়, এইটোৱে একচুৱেলি জিয়াদল বুলি কয়, এইখনে জিয়াদল হয় আমাৰ এই জিয়াদল নদীটো। জিয়াদল দেখুৱালোঁ, জিয়াদলখন চাই আপোনালোকক কেনে লাগিলে মোক কমেণ্ট বক্সত জনাব, মই যিমানখিনি পাৰোঁ যিমানখিনি চেষ্টা কৰিছোঁ আপোনালোকক দেখুৱাবলৈ, অলৰেডি চবেই দেখিলেই, তথাপি মোৰ ব্যক্তিগত ফালৰ পৰা মই এটা ভিডিঅ' বনাই আপোনালোকক এই প্ৰাকৃতিক সৌন্দৰ্যটো মই দেখুৱালোঁ, মই আশা কৰোঁ আপোনালোকে চাই খুব ভাল পালে বুলি, আৰু অনুৰোধ কৰোঁ মোৰ এই চেনেলটো যেন ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাব, আৰু আগলৈ এনেকুৱা আৰু ধুনীয়া ধুনীয়া মই আপোনালোকক ভিডিঅ' আপোনালোকক মোৰ চেনেলৰ সৈতে দেখুৱাবলৈ চেষ্টা কৰিম, আৰু আপোনালোকে মোক সহযোগ কৰিব, ধন্যবাদ।